নমস্কাৰ প্ৰথমে মই মোৰ চেনেলৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আজি মই খুবেই সুস্বাদু কাচকলৰ এটা ৰেচিপি লৈ আহিছোঁ সাধাৰণতে আমি কাচকল কেতিয়াবাহে খাওঁ আৰু খালেও আমি ফ্ৰাই কৰি খাওঁ নহ'লে পিটিকা কৰি খাওঁ আৰু আজিৰ এই কাচকলৰ ৰেচিপিটো মই যিদৰে বনাইছোঁ আৰু এই ৰেচিপিটো যদি আপোনালোকে এবাৰ বনাই খায় আপোনালোকৰ সদায় খাবলৈ মন যাব আৰু তাৰ বাবে মই ইয়াতে তিনিটা কাচকল লৈছোঁ প্ৰথমে মই কাচকলখিনিৰ ওপৰৰ বাকলিখিনি ভালদৰে গুচাই ল'ম আৰু এতিয়া মোৰ এইখিনি গুচোৱা হৈ গ'ল গুচাই লোৱাৰ পিছত মই এতিয়া ভালদৰে ধুই ল'লোঁ ধুই লোৱাৰ পিছত এতিয়া মই এইখিনি কাটি ল'ম আপোনালোকে নিজৰ ইচ্ছামতে যেনেকৈ কাটে তেনেকৈ কাটি ল'ব মই এইখিনি গোল গোলকৈ অকণমান ডাঙৰ ডাঙৰকৈ কাটিছোঁ কাৰণ কাচকল সোনকালেই সিজি যায় কাটি লোৱাৰ পিছত এতিয়া মই ইয়াতে দিছোঁ অকণমান নিমখ আৰু অকণমান হালধি পাউডাৰ দিম দিয়াৰ পিছত এইখিনি ভালদৰে মিক্স কৰি ল'ম ভালদৰে মিক্স কৰাৰ পিছত এতিয়া এইখিনি ফ্ৰাই কৰিব লাগিব আৰু ফ্ৰাই কৰিবৰ বাবে মই গেছৰ ওপৰত এখন কেৰাহী গৰম হ'বলৈ দিছোঁ আৰু তাতে জোখমতে দি দিলোঁ মিঠাতেল তেলখিনি দিয়াৰ পিছত এতিয়া মই গোটেইখিনি কাচকল তাতে দি দিম আৰু গেছৰ জুইটো মই প্ৰথমতে বহাই ৰাখিছোঁ আৰু অকণমান ৰঙচুৱা হোৱালৈকে এইখিনি ভালদৰে ভাজি ল'ব লাগিব অকণমান ভালদৰে ভাজ খাই গ'লে খাবলৈ ভাল লাগে আৰু এতিয়া এইখিনি ভালদৰে ভাজ খাই গ'ল মই এইখিনি প্লেটত উঠাই ল'ম এতিয়া মই পুনৰ কেৰাহীখনত দি দিছোঁ আৰু অকণমান তেল তেলখিনি যেতিয়া ভালদৰে গৰম হ'ব তাতে মই কাটি ৰখা ডাঙৰ চাইজৰ দুটা পিঁয়াজ দি দিছোঁ আৰু গেছৰ জুইটো মই বহাই ৰাখিছোঁ আৰু এইখিনি একদম ৰঙচুৱা হোৱালৈকে ভালদৰে ভাজি ল'ম অলপ সময় ভালদৰে ভজাৰ পিছতে এতিয়া মই কাটি ৰখা দুটা বিলাহী কেঁচা জলকীয়া তিনিটা নহৰু আৰু আদা এইখিনি মই গোটাকেই তাতে দি দিছোঁ আৰু এইখিনি খুব ভালদৰে একদম পমি যোৱালৈকে এইখিনি ভাজি থাকিব লাগিব অলপ সময় ভজাৰ পিছতে মই তাতে অকণমান নিমখ দি দিছোঁ নিমখটো আমাক প্ৰয়োজন হ'লে পিছতো আমি দিম আৰু অলপ সময় ভজাৰ পিছতে এইখিনি চক ভালদৰে এতিয়া ভাজ খাই গৈছে আৰু এতিয়া মই এইখিনি মিক্সি জাৰ এটা লৈছোঁ এইখিনি মই তাতে দি ল'ম আমি কেতিয়াবা পনীৰ বনালে যিটো আমি পেষ্ট বনাওঁ তাত আমি কাজুও দিওঁ আৰু তেনেদৰে বনাই ল'লে হৈ যায় আৰু এইখিনি মোৰ পেষ্টটো বনোৱা হৈ গ'ল পুনৰ মই কেৰাহীখন ধুই আকৌ পাতি দিলোঁ আৰু তাতে দি দিলোঁ আকৌ মিঠাতেল তেলখিনি গৰম হ'লত তাত মই দিলোঁ আধা চামুচ গোটা জিৰা এখিলা তেজপাত আৰু দি এইখিনি ভালদৰে এটা ধুনীয়া গোন্ধ ওলোৱালৈকে অকণমান সময় ভাজি ল'লোঁ ভজাৰ পিছত এতিয়া মই পেষ্টখিনি তাতে দি দিলোঁ এনেদৰে আচলতে পেষ্টটো যদি বনাই দিয়ে টেষ্টটো খুব বেছি ভাল হয় জাৰটো অখালি তাত অকণমান পানী দি দিলোঁ আৰু এতিয়া হালধি পাউডাৰ আধা চামুচ দিছোঁ আধা চামুচ জিৰা গুড়ি দিছোঁ আৰু আধা চামুচ ধনিয়া গুড়ি দিছোঁ আৰু নিমখ আৰু অকণমান দি দিছোঁ গোটেইখিনি দিয়াৰ পিছত এতিয়া পেষ্টখিনিৰ সৈতে খুব ভালদৰে অলপ সময় ভাজি ল'ব লাগিব অলপ সময় ভালদৰে ভজাৰ পিছত এতিয়া ইয়াত দিব লাগিব দৈ আৰু দৈ মই ইয়াত বহুত বেছি টেঙা দৈ লোৱা নাই দৈটো আপোনালোকে চাই ল'ব অকণমান টেঙাটো কম হ'ব লাগে আৰু এতিয়া মই তাতে দি দিছোঁ আৰু ইয়াতে 4-5 চামুচমান দৈ আছে আৰু দৈখিনি মই তাতে দি দিছোঁ আৰু দৈ দিওঁতে গেছৰ জুইটো একেবাৰে কমাই ৰাখিব কাৰণ বেছিকৈ যদি জুইটো বহাই ৰাখে তেতিয়া দৈখিনি বেছিকৈ ফাটি যোৱা নিচিনা হৈ যায় সেইকাৰণে কম জুইত যিমান পাৰে এনেকৈ লৰাই থাকিব আৰু এতিয়া সেইখিনি উতলি থাকোঁতে তাতে মই কাচকলৰ টুকুৰাখিনি দি দিছোঁ যদি আপোনালোকে ইয়াত পানী দিব বিচাৰে আৰু অকণমান দিব পাৰে কিন্তু অকণমান ডাঠকৈ খাই ভাল লাগে সেইবাবে মই ইয়াত পানী ব্যৱহাৰ কৰা নাই এতিয়া মই 10 মিনিটমান সময় এইখিনি ভালদৰে উতলিবলৈ দিম 10 মিনিটমানৰ পিছত এতিয়া মই ঢাকোনখন খুলি চাইছোঁ আৰু এইখিনি চক খুব ধুনীয়াকৈ এইখিনি এতিয়া হৈ গৈছে আৰু তাতকৈ বেছি উতলাই থাকিলে শুকাই যাব সেইবাবে ইমানতে মই ইয়াতে দি দিম ধনিয়া পাত অলপ আৰু যদি আপোনালোকৰ কচুৰি মিঠি থাকে তেতিয়া সেয়াও দিব পাৰে গোন্ধটো খুব বেছি ভাল হয় আৰু হৈ গৈছে আৰু আপোনালোকে গৰম মছলাও অকণমান দিব পাৰে যদি ভাল পায় আৰু এনেকৈ যদি আপোনালোকে খোৱা নাই এবাৰ বনাই খাই চাব আৰু অকল ভাতৰ লগতেই নহয় আপোনালোকে ৰুটি লুচিৰ লগতো খাব পাৰে আৰু আলহী অতিথিকো এই ৰেচিপিটো আপোনালোকে বনাই খুৱাব পাৰে খুব বেছি ভাল পাব আৰু ৰেচিপিটো চাই যদি ভাল লাগিলে তেন্তে কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব আৰু মোৰ চেনেলৰ যদি আপোনালোক নতুন ভিউৱাৰ্ছ তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব তেতিয়া মোৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।